মানে লৰা কাৰণে লৰা ছোৱালী দুটা আছে, পঢ়াইছোঁ হাতক ভাল মানুহ হওক বুলি ওলাইছোঁ, ঘৰখনো চলিছোঁ। কষ্ট হ'ব, ৰাতিপুৱা আহিছোঁ 6টা বজাত, গধূলি 6টা 7টা বজাত সোমাইছোঁ। স্বাভিমানী অসমীয়াই যেন কেতিয়াও নিজৰ হাতৰ পৰা যাবলৈ নিদিয়ে পথাৰ আৰু বজাৰ। পুৰুষৰ অবিহনে সম্পূৰ্ণ মহিলাই গঢ়ি তুলিছে ডিব্ৰুগড় জিলাত এইখন বজাৰ আৰু নাম দিছে মহিলা বজাৰ। ডিব্ৰুগড় জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ সমীপতে থকা এই মহিলা বজাৰলৈ আপুনিও এপাক যাব পাৰে। এই বজাৰত বিভিন্ন ধৰণৰ গ্ৰামাঞ্চলৰ থলুৱা শাক পাচলি, কচু, ঢেকীয়া, ঔটেঙা, পচলা, অমিতাকে ধৰি শুকতি, শুকান মাছ, খৰিচা, বাঁহগাজ আদি বিভিন্ন ধৰণৰ শাক পাচলি উপলব্ধ। ডিব্ৰুগড় চহৰ আৰু দাঁতিকাষৰীয়া বহুকেইটা এলেকাৰ ক্ষুদ্ৰ খেতিয়ক আৰু আত্মসহায়ক গোটৰ দ্বাৰা সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে উৎপাদিত সামগ্ৰীৰে গঢ়ি তোলা হৈছে এই বজাৰখন। কোনোবাজনে যদি ঘৰৰ বাৰীত কৰা কচু, ঢেকীয়া বজাৰখনলৈ লৈ আহে, কোনোবাজনে আকৌ ঘৰৰ কাষৰ বিলখনত জাল মাৰি পোৱা মাছকেইটাই লৈ আহে বজাৰখনলৈ। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান তথা ASRLMৰ সহায়ত এই বজাৰখন মহিলাসকলে চলাই গৈছে সপ্তাহত প্ৰতি শনি আৰু বুধবাৰে। বহুদিনৰ পৰাই চলি থকা বজাৰখনত আজিকালি গ্ৰাহকৰো যথেষ্ট ভিৰ বাঢ়ে। এই বজাৰখনে এতিয়া মহিলাসকলৰ বাবে মুকলি কৰিছে উপাৰ্জনৰ বাট। এটা সময়ত পৰিয়াল চলাবলৈ কষ্ট হোৱা মহিলাসকল স্বাৱলম্বী হৈছে। ল'ৰা ছোৱালীকেইটাক ভালদৰে পঢ়ুৱাবলৈ এই বজাৰখন এতিয়া তেওঁলোকৰ সাৰথি হৈ পৰিছে। সঁচা অৰ্থত এয়া প্ৰকৃত অসমীয়াগিৰি। কোনো লাজ নাই, কৰ্ম কৰি খাব লাগে আৰু খিলঞ্জীয়াই পথাৰ আৰু বজাৰ দখল কৰিব লাগে এওঁলোকৰ মতে। এই কৰ্মৰেই এতিয়া এই মহিলাসকল বহুজনৰ বাবে হৈ পৰিছে আদৰ্শ। বহুজন এওঁলোকৰ পৰা অনুপ্ৰাণিত হৈছে স্বাৱলম্বিতাৰ বাট মুকলি কৰি ল'বলৈ। একেটাই শুকান মাছৰ পৰা শুকতি আদি কৰি মচন্দৰি, নেঠাতোল, ঢেকীয়া, ঔটেঙা আৰু গাঁগাজ, জিকা, ভোল, ধুন্দুলি, ৰাতিলাও, তাৰপিছত কোমোৰা, কেৰেলা, বেঙেনা ইত্যাদি বস্তু বিক্ৰী কৰি এতিয়া নিজৰ ঘৰখনো চলাইছোঁ, লগতে নিজেও উপকৃত হৈছোঁ আৰু দুটকা পইচা নিজেও সাঁচি খাব পৰা হৈছে। ল'ৰা ছোৱালী আজি ঘপককৈ দৰকাৰ হৈছে, দিব পৰা হৈছে। এতিয়া আগতে যেনেকৈ আমি ওলাই নাহিছিলোঁ তেতিয়াতো মতা মানুহে বজাৰ কৰে, এতিয়া সপ্তাহটো মোৰ এদিন আহে, তেওঁলোকে এতিয়া যিটো পইচা হেৰি কৰে উপাৰ্জন কৰে, সেইটো পইচাৰে আমাৰ ঘৰ চলিবলৈ অলপ অসুবিধা হয়। এতিয়া আমি ডেইলি ওলাই আহিছোঁ, যেনেকৈ হ'লেও অকণমান উপকৃত হৈছোঁ আৰু। সামাজিক মাধ্যমত আজিকালি সততে চৰ্চা চলে পথাৰ আৰু বজাৰ দখল কৰিব পৰা নাই অসমৰ খিলঞ্জীয়াই। অসমীয়াৰ পথাৰ আৰু বজাৰ দখল কৰিছে বহিৰাগতই। পিছে সামাজিক মাধ্যমত চৰ্চা চলা এই কথা 100% গ্ৰহণ কৰিব নোৱাৰি এইসকল মহিলাৰ বাবে, কাৰণ আজিৰ দিনত অসমৰ গ্ৰামাঞ্চলৰ 100% লোক ব্যস্ত নিজেই খেতি কৰি পথাৰ আৰু বজাৰ দখল কৰাত। সেইসকল স্বাভিমানী অসমীয়াই যেন কেতিয়াও নিজৰ হাতৰ পৰা যাবলৈ নিদিয়ে পথাৰ আৰু বজাৰ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।